মৰমৰ কণীহঁত, মই আইমা, তোমালোকৰ আইমাৰ সাধুঘৰ পালোহি। আজি লগতে লৈ আহিছোঁ এটা ধুনীয়া সাধু। সাধুটো কাই জানানে? বীৰবল। বীৰবলক তোমালোকে চিনি পোৱানে? বীৰবল কোন আছিল জানা? চাগে বহুতেই বীৰবলৰ সাধু আগতে মই কৈছোঁ তোমালোকক, শুনিছা চাগে? বীৰবলৰ উপস্থিত বুদ্ধি বহুত আছিলে আৰু বীৰবল আৰু আকবৰৰ এই কাহিনীবিলাক মুখৰোচক কাহিনী হিচাপে যুগ যুগান্তৰ প্ৰচলিত হৈ আছে। আকবৰ আছিল কোন? শ্বেহেনশ্বাহ আকবৰ হৈছে ভাৰতবৰ্ষৰ ৰজা, আছিল মোগল ৰজা। আৰু সেই ৰজাৰ ৰাজসভাত খুব জ্ঞানী জ্ঞানী কেইবাজনো তোমাৰ পাৰিষদ আছিল। এওঁলোক হৈছে বিষয়ববীয়া। তেওঁলোক ইমান জ্ঞানী আছিল, তেওঁলোকক নৱৰত্ন বুলি কৈছিল, কাৰণ নজন তোমাৰ একদম অতি জ্ঞানী এনেকুৱা পাৰিষদে সকলো কথাতে ৰাজ্যখন চলাবলৈ শ্বেহেনশ্বাহ আকবৰক সহায় কৰিছিল। এদিনৰ কথা শুনা, সদায় আকবৰে কি কৰে জানা? যেতিয়াই মনত এটা কিবা প্ৰশ্নৰ উদ্ভৱ হয়, লগে লগে বীৰবলক মাতি আনি প্ৰশ্নটোৰ উত্তৰ বিচাৰে। আৰু বীৰবলেও বুদ্ধিৰে সেই প্ৰশ্নৰ উত্তৰ দিয়ে আৰু সদায় এটা বাট দেখুৱাই দিয়ে সেই প্ৰশ্নৰ পৰা উত্তৰ পাবৰ কাৰণে। সেইদিনাখন গোটেই নজন নৱৰত্ন গিজ গিজাই আছে, আন পাৰিষদবৰ্গও আছে, মন্ত্ৰীসকল বহি আছে আৰু ৰজাও বহি আছে। আৰু তেতিয়া বীৰবলক তোমাৰ ৰজাই প্ৰশ্ন কৰিলে, কোৱাচোন বীৰবল, এই পাৰিষদবৰ্গই অনবৰতে কৈ থাকে মই বোলে তোমাক বেছিকৈহে মৰম কৰোঁ, কিন্তু আজি তেওঁলোকে এটা প্ৰমাণ খুজিছে। এই পাৰিষদবৰ্গই মোলৈ লিখিত হিচাপে জনাইছে যে বীৰবলক সুধকচোন মহাৰাজ, আমাৰ এই ৰাজ্যত কিমানটা কাউৰী আছে? বীৰবলটো বহুত জ্ঞানী বুলি আপুনি কৈ থাকে, বীৰবলক অনবৰতে আমাৰ আগত প্ৰশংসা কৰে। আজি বীৰবলক সুধকচোন, তেওঁ ক'ব পাৰিবনে নোৱাৰে আমি চাওঁ। সেই বুলি কোৱাত মই আজি তোমাক মাতি আনিছোঁ, কোৱাচোন বীৰবল, আমাৰ ৰাজ্যত কাউৰী কিমান আছে? বীৰবলে মূৰটো খজুৱাই লগে লগে উপস্থিত বুদ্ধি প্ৰয়োগ কৰিলে আৰু ক'লে, মহাৰাজ, আমাৰ এই ৰাজ্যত 9,999টা কাউৰী আছে। তুমি কেনেকৈ গম পালা? ৰজাই আকৌ সুধিলে, বোলে মহাৰাজ, মই সকলো বস্তুৰে গমি পিটি গম লৈ থাকোঁ, গতিকে মই কাউৰীও গণতি কৰিয়েই থৈছোঁ, আমাৰ ৰাজ্যত 9,999টা কাউৰী আছে। তেওঁ ৰজাই ক'লে, ইয়াৰ যদি কম হয়, বোলে কম হ'বও পাৰে মহাৰাজ, কাৰণ কেতিয়াবা কাউৰী কিবা কাৰণত উৰি গৈ বেলেগ এখন ৰাজ্যলৈও যাব পাৰে, যিহেতু উৰণীয়া চৰাই, এই পাখিকেইখনেৰে উৰি উৰি কেতিয়াবা আমাৰ ৰাজ্যৰ পৰা বেলেগ এখন ৰাজ্যলৈও যাব পাৰে, সেইটো বেলেগ কথা, কিন্তু আকৌতো আকৌ ঘৰলৈকে উভতি আহে, গতিকে 9,999টা কাউৰীৰ হিচাপ মই আপোনাক দিলোঁ। পাৰিষদবৰ্গই ক'লে, কেনেকৈ আমি কেনেকৈ গম পাম? আপোনালোকে যদি গম পাব খুজিছে, মোৰ নিচিনাকৈ গণতি কৰকগৈ কিমানটা আছে, সেইটো কাম আপোনালোকৰ, সেইটো প্ৰমাণ লোৱা আপোনালোকৰ কাম। এই বুলি গৈ তোমাৰ চুঙা চাই সোপা দিলে, চুঙা চাই সোপা দিলে আৰু উপস্থিত বুদ্ধিৰে এটা টান প্ৰশ্নৰ উত্তৰ, টান উত্তৰ এটাৰে সমাধান কৰিলে। গতিকে এই কথাখিনি যে একেবাৰে মিছা সেই কথাটো আকবৰে গম পাইছিলে আৰু আকবৰে জানিছিলে যে তোমাৰ বীৰবল হৈছে উপস্থিত বুদ্ধিৰ ভাণ্ডাৰ আৰু বীৰবলে ঠিকেই জানে কোনেও কাউৰীক গণতি কৰিব নোৱাৰে, এই পাৰিষদবৰ্গই নোৱাৰে। গতিকে পাৰিষদবৰ্গক যেতিয়া ক'লে যে আপোনালোকে গণতি কৰি লওক, সকলো পাৰিষদবৰ্গ মনে মনে থাকিল। গম পালানে কেনেকৈ মানুহে টান প্ৰশ্ন এটাৰ উত্তৰ সমাধান কেনেকৈ কৰিব লাগে? এয়া হৈছে
উপস্থিত বুদ্ধির দ্বারা। এনেকুৱা বীরবলৰ নানান কাহিনী আছে। মই আৰু তোমালোকলৈ বীরবল আৰু আকবৰৰ কাহিনী লৈ আহিম, তোমালোকে শুনি থাকিবা দেই। ভালে থাকা, কুশলে থাকা আৰু গুড নাইট, শুভ ৰাত্রি, বাই বাই।